মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক জিজ্ঞাসা এডুকেশ্যনলৈ স্বাগতম জনাইছোঁ। মই কুলেশ চন্দ্ৰ ডেকা। আজি তোমালোকক এটা নতুন অধ্যায়ৰ বিষয়ে ক'বলৈ ওলাইছোঁ। সেই হৈছে মৌলৰ পৰ্যায়ুক্ত শ্ৰেণী বিভাজন, পিৰিয়ডিক ক্লাছিফিকেশ্যন অফ এলিমেণ্টছ। তোমালোকে জানা যে আমি পৃথিৱীত যিমানবিলাক পদাৰ্থ পাওঁ সেইবিলাক হয়তো মৌল অথবা যৌগ অথবা মিশ্ৰ পদাৰ্থ। আজি আমি ইয়াত বিশেষকৈ মৌলৰ বিষয়ে আলোচনা কৰিম। মৌলবিলাকৰ এটা অণুত একেধৰণৰ পৰমাণু থাকে, যেনে হাইড্ৰজেন বুলি কোৱাৰ লগে লগে হাইড্ৰজেন অণুটোত একেধৰণৰ পৰমাণু থাকে, দুটা হাইড্ৰজেন পৰমাণু আছে। গতিকে এনেকুৱা ধৰণৰ যিবিলাক পদাৰ্থৰ অণুটো একেধৰণৰ পৰমাণুৰে গঠিত তাক আমি মৌল বুলি কওঁ। গতিকে ইতিমধ্যে আমি পাইছোঁ যে আমাৰ পৃথিৱীত 114টা মৌলৰ উপস্থিতি বুলি আমি গম পাইছোঁ। আৰু আমাৰ পৃথিৱীখনত এতিয়ালৈকে 114টা মৌলৰ উপস্থিতিৰ বিষয়ে আমি সম্ভেদ পাইছোঁ। এই সংখ্যাটো বাঢ়ি থাকিব, মানুহৰ যেতিয়া অনুসন্ধান চলিব তেনেকৈ এই মৌলবিলাকৰ আৱিষ্কাৰ হৈ থাকিব। আৰু এই মৌলবিলাকৰ কোনোবাটো হয়তো প্ৰাকৃতিকভাৱে উপলব্ধ আৰু কোনোবাটো হয়তো সাংশ্লেষিক কৃত্ৰিমভাৱে প্ৰস্তুত কৰা। ইহঁতৰ ধৰ্মবিলাক দেখাত ভিন ভিন যদিও ইহঁতৰ ধৰ্মৰ মাজত কিন্তু বহুতো মিলো পোৱা যায়। যে মৌলবিলাক যিহেতু পৃথক মৌল হিচাপে ইহঁতৰ ধৰ্মৰ পাৰ্থক্য থাকিবই, কিন্তু দেখা যায় যে সিহঁতৰ মৌলবিলাকৰ মাজত কিছুমান কি আছে, ধৰ্মৰ সাদৃশ্যতাও আছে। এই মৌলবোৰৰ আটাইকৈ যদি আমি পৃথককৈ জানিব লগা হয়, অধ্যয়ন কৰিব লগা হয়, এইটো সহজ কাম নহয়। অৰ্থাৎ মৌলবিলাকক আমি যদি গাইগুটীয়াকৈ প্ৰত্যেককে পৃথক পৃথককৈ আলোচনা কৰিব লগা হয় তেতিয়া সহজ কাম নহয়। ইহঁতক সিহঁতৰ ধৰ্মৰ মিল বা সাদৃশ্যতা লক্ষ্য কৰি কিছুমান দল বা থোক বা ৰূপত সজালে অধ্যয়ন কৰাটো সহজ হয়। যদি মৌলবিলাকক আমি কি কৰোঁ, প্ৰত্যেকক গাইগুটীয়াকৈ অধ্যয়ন নকৰি সিহঁতক আমি এটা এটাকৈ অধ্যয়ন নকৰি যদি এটা কিছুমান সদৃশ মৌলৰ থোপ হিচাপে ব্যৱহাৰ মানে অধ্যয়ন কৰোঁ, তেতিয়াহ'লে আমাৰ অধ্যয়ন প্ৰক্ৰিয়াটো সহজ হ'ব। যিদৰে আমি জীৱৰ শ্ৰেণী বিভাজনৰ ক্ষেত্ৰত তেনেকুৱা কৰোঁ যে মেৰুদণ্ডী প্ৰাণীবিলাকক আমি এটা ভাগত ভগোৱাই সিহঁতৰ মই এতিয়া কথাখিনি আলোচনা কৰিব, আকৌ মেৰুদণ্ডী প্ৰাণীবিলাকৰ স্তন্যবায়ী প্ৰাণীৰ সিহঁতৰ আমি ধৰ্মসমূহ একেলগ কৰি আলোচনা কৰিলে আমাৰ কাৰণে বুজাটো সহজ হৈ পৰে। মৎস্যৰ ধৰ্মসমূহ আমি বৈশিষ্ট্যসমূহ একেলগ কৰি আলোচনা কৰিলে আমাৰ সেই অধ্যয়ন বেছি সহজ হৈ পৰে, ঠিক তেনেকুৱা ধৰণৰ। গতিকে এনেকৈ শ্ৰেণী বিভাজন প্ৰক্ৰিয়াৰ দ্বাৰা কি হয় যে মৌলসমূহক আমি সহজে অধ্যয়ন কৰিব পাৰোঁ। গতিকে এই উদ্দেশ্য আগত ৰাখিয়েই মৌলবিলাকৰ শ্ৰেণী বিভাজন প্ৰক্ৰিয়াটো শ্ৰেণী বিভাজন কৰাৰ বিষয়ে বৈজ্ঞানিকসকলে বিভিন্ন সময়ত চিন্তা চৰ্চা কৰি আহিছিল। মেণ্ডেলিভৰ পৰমাণুৰ ভিত্তিক যিটো পৰ্যায়ুক্ত তালিকা, আৰু আজি আমি ব্যৱহাৰ কৰোঁ আধুনিক পৰ্যায়ুক্ত তালিকাখন যি নেকি পৰমাণু ক্ৰমাংক ভিত্তিক, এই তালিকা দুখনৰ আগতেও কি কৰিছিল, প্ৰস্তুত কৰাৰ আগতেও কি কৰিছিল যে কিছুমান প্ৰচেষ্টা চলি আহিছিল যে যাৰ দ্বাৰা মৌলসমূহ পৰ্যায়ুক্ত এক শ্ৰেণীভুক্ত কৰিব পৰা যায়। অৰ্থাৎ সিহঁতৰ ধৰ্মৰ সাদৃশ্যতাৰ ওপৰত লক্ষ্য কৰি সিহঁতক শ্ৰেণী বিভাজন কৰাৰ কাৰণে প্ৰচেষ্টা চলি আছিল। জাৰ্মান ৰসায়নবিদ ডবাৰেইনাৰ, ঠিক তেনেকৈ অন্য এজন ৰসায়নবিদ নিউলেন্সে কি কৰিছিল যে মৌলসমূহ সিহঁতৰ ধৰ্মৰ সাদৃশ্যতাৰ ভিত্তিত একগোট কৰাৰ কাৰণে চেষ্টা কৰিছিল। এতিয়া আমি আহিছোঁ দাবাৰেইনাৰ ট্ৰায়াড বা ত্ৰিকলৈ। জাৰ্মান ৰসায়নবিদ জোহান ডবাৰেইনাৰে মৌলসমূহক সিহঁতৰ প্ৰদৰ্শন কৰা ৰাসায়নিক আৰু ভৌতিক ধৰ্মৰ সাদৃশ্যতাৰ ভিত্তি কৰি কিছুমান গোটত ভাগ কৰিছিল। এই গোটটোত তিনিটাকৈ মৌল আছিল। ডবাৰেইনাৰে গঠন কৰা এই তিনিটা মৌলৰ গোটকে ত্ৰিক বা ট্ৰায়াড বোলা হৈছিল। উল্লেখ্য যে এটা ত্ৰিক ত অন্তৰ্ভুক্ত মৌলবোৰ সদৃশ গুণধৰ্ম বিশিষ্ট আছিল। ইহঁতক এনেদৰে গোট একোটাত ভাগ কৰাৰ ভিত্তি আছিল কিন্তু পাৰমাণৱিক ভৰ। একোটা ত্ৰিক বা ত্ৰায়াদত থকা মৌল তিনিটাক যদি সিহঁতৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজাই লোৱা হয়
তেন্তে মাজৰটোৰ পাৰমাণৱিক ভৰ প্ৰথম আৰু তৃতীয় মৌল দুটাৰ পাৰমাণৱিক ভৰৰ যোগফলৰ প্ৰায় সমান হয় ইয়াত আমি দেখাইছো যে কি যে সেই ট্ৰায়াডটোত যদি আমি গেলো কি কৰো যে পাৰমাণৱিক ভৰৰ ভিত্তিত যদি আমি সজাই লওঁ তেতিয়া দেখিম যে কি হয় প্ৰথম মৌলটোৰ পাৰমাণৱিক ভৰ আৰু তৃতীয় মৌলটোৰ পাৰমাণৱিক ভৰক যদি আমি তাৰ গড় মান লওঁ দুইৰে হৰণ কৰো দ্বিতীয় মৌলৰ পাৰমাণৱিক ভৰটো পাম অৰ্থাৎ সিহঁতক আমি পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজাই লওঁ যদি মৌল তিনিটা এ বি চি হয় আমি আহিছোঁ দবাৰেইনাৰ ট্ৰায়াড বা ত্ৰিকোণত কি হ'ব ধৰি ল'লোঁ আমি যে তিনিটা মৌল আছে এ বি আৰু চি যাতে কি হয় এৰ পাৰমাণৱিক ভৰতকৈ বিৰ পাৰমাণৱিক ভৰ বেছি হয় বিতকৈ আকৌ চিৰ পাৰমাণৱিক ভৰ বেছি হয় সিহঁতক আমি বৰ্ধিত পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত আমি ধৰি লৈছোঁ এ বি চি দেখা যাব যে কি হয় এৰ পাৰমাণৱিক ভৰ আৰু চিৰ পাৰমাণৱিক ভৰটো যোগ কৰি আমি দুইৰে হৰণ কৰোঁ অৰ্থাৎ ইয়াত যদি গড় মিলাওঁ দেখিম যে বিৰ পাৰমাণৱিক ভৰৰ সমান হ'ব আচলতে প্ৰায় সমান সমান মানে প্ৰায় সমান হ'ব একদম একেবাৰে একুৰেট নিমিলিব পাৰে কিন্তু আমি যেতিয়া মানটো পৌনপুণিকভাৱে ল'ম বা মানে এপ্ৰক্সিমেটলি ল'ম তেতিয়াহ'লে কি হ'ব সি প্ৰায় সমান হৈ পৰিব আমি কেইটামান উদাহৰণ লৈ এই কথাটো আমি আলোচনা কৰি চাম ৰবাৰ আচলতে দবাৰেইনাৰে তিনিটা ট্ৰায়াড পাইছিল আৰু সেই তিনিটা ট্ৰায়াডকে আমি ইয়াতে আজি আলোচনা কৰিম আমি আহিছোঁ লিথিয়াম ছোডিয়াম আৰু পটেছিয়ামক লৈ গঠিত ট্ৰায়াডটোলৈ এইটো খাৰ ধাতু ট্ৰায়াড বুলি ক'ব দ্য ট্ৰায়াড অফ এলকালি গ্ৰুপ লিথিয়াম ছোডিয়াম আৰু পটেছিয়ামৰ সাধাৰণ ধৰ্ম একে যেনে আমি ধৰিব পাৰোঁ যে ইহঁত তিনিওবিধ ধাতু ইহঁতৰ যোজন কক্ষত যোজতা কক্ষত এটাকৈ ইলেক্ট্ৰন থাকে গতিকে ইহঁতে যোজতা এক হ'ব আকৌ ইহঁতে পানীৰ লগত বিক্ৰিয়া কৰি হাইড্ৰজেন উৎপন্ন কৰাৰ লগতে সিহঁতৰ হাইড্ৰক্সাইড গঠন কৰে এতিয়া এই তিনিটা ধাতুক যদি আমি সিহঁতৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজাওঁ তেতিয়া পাম যে পাৰমাণৱিক ভৰ মৌল লিথিয়াম পাৰমাণৱিক ভৰ 6.9 ছোডিয়াম 23.0 পটেছিয়াম 39.0 গতিকে ইয়াতে আমি ক্ৰমটো ৰাখিছোঁ যে লিথিয়ামতকৈ ছোডিয়ামৰ বেছি ছোডিয়ামতকৈ পাৰমাণৱিক ভৰ পটেছিয়াম পাৰমাণৱিক ভৰটো বেছি গতিকে আমাৰ ক্ৰমটো হৈছে যে বৰ্ধিত পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত ইয়াত তিনিওটাক আমি সজাই লৈছোঁ এতিয়া যদি আমি চাওঁ যে প্ৰথম স্থানত থকা লিথিয়াম আৰু তৃতীয় স্থানত থকা পটেছিয়ামৰ যিটো পাৰমাণৱিক ভৰ তাৰ যদি গড় লওঁ অৰ্থাৎ লিথিয়ামৰ পাৰমাণৱিক ভৰ যোগ পটেছিয়ামৰ পাৰমাণৱিক ভৰ হৰণ 2 তেতিয়া আমি কি পাম ইয়াতে আছিলে 6.9 গতিকে 6.9 বহালোঁ ইয়াতে আছিলে 39.0 বহুৱালোঁ তাক আমি দুইৰে হৰণ কৰিছোঁ এতিয়া আমি 6.9 আৰু 39.0 যদি আমি হৰণ কৰোঁ কি যোগ কৰোঁ কি পাওঁ আমি 45.9 পাম আৰু দুইৰে হৰণ কৰিলে পাম আমি 22.95 যাৰখিনিকে আমি প্ৰায় 23 বুলি ক'ব পাৰোঁ গতিকে দেখা যায় যে লিথিয়াম আৰু পটেছিয়ামৰ পাৰমাণৱিক ভৰৰ গড় মানটো ছোডিয়ামৰ পাৰমাণৱিক ভৰৰ মানৰ প্ৰায় সমান হয় অৰ্থাৎ প্ৰথমটো আৰু তৃতীয়টো মৌলৰ পাৰমাণৱিক ভৰৰ যোগফল দ্বিতীয়টোৰ পাৰমাণৱিক ভৰৰ সমান হয়গৈ এতিয়া আমি অইন এটা ট্ৰায়াডলৈ আহিছোঁ এই ট্ৰায়াডটো হ'ব খাৰ মৃত্তিকা ধাতুৰ ট্ৰিক বা ট্ৰায়াড অফ এলকালিন আৰ্থ মেটেল গ্ৰুপ কেলছিয়াম ষ্ট্ৰনচিয়াম আৰু বেৰিলিয়ামৰ ট্ৰায়াড ইহঁত তিনিটাৰ কিছুমান সদৃ ধৰ্ম আছে ইয়াত প্ৰত্যেকে ধাতু ইহঁতৰ অক্সাইডসমূহ খাৰকীয় হয় ইহঁতৰ প্ৰত্যেকতে যোজক কক্ষত দুটাকৈ ইলেক্ট্ৰন আছে গতিকে ইহঁতৰ যোজ্যতা 2 আমি যদি ইহঁতৰ যোজ্যতা চাওঁ যোজ্যতা কি হ'ব ইহঁতৰ যোজ্যতা 2 পাম গতিকে প্ৰত্যেকৰে যোজ্যতা 2 হ'ব গতিকে ইহঁতৰ কথা আমি দল ট্ৰায়াড বা ত্ৰিকোণত ৰাখিছোঁ ইহঁতৰ যদি পাৰমাণৱিক ভৰবিলাক চাওঁ কেলছিয়ামৰ 40 ষ্ট্ৰনচিয়ামৰ 88 আৰু বেৰিয়ামৰ 137 এতিয়া আমি যদি কেলছিয়াম প্ৰথম স্থানত আছে কেলছিয়াম তৃতীয় স্থানত আছে বেৰিয়াম গতিকে ইহঁত দুটাৰ পাৰমাণৱিক ভৰ যদি আমি গড় মানটো উলিয়াবলৈ যাওঁ তেতিয়াহ'লে কি হ'ব 40 + 137 ডেট ইজ 177/2 ডেট ইজ 88.5 অৰ্থাৎ ষ্ট্ৰনচিয়ামৰ পাৰমাণৱিক ভৰৰ প্ৰায় সমান হ'ব যিটো কেলছিয়াম আৰু বেৰিয়ামৰ পাৰমাণৱিক ভৰ ষ্ট্ৰনচিয়ামৰ পাৰমাণৱিক ভৰৰ প্ৰায় সমান হ'ব
এতিয়া আমি আহিছো ক্লোরিন ব্রোমিন আর আয়োডিনের গঠিত ত্রিক বা ট্রায়াড লৈ দা ট্রায়াড অফ হ্যালোজেন এলিমেন্টস হ্যালোজেন মৌলর যে ট্রায়াড এটো যে ক্লোরিন ব্রোমিন আর আয়োডিনের ধর্ম সম্পূর্ণ মিল আছে যার বাবে ইহতক আমি একটা ট্রায়াড বা ত্রিকত অন্তর্ভুক্ত করব পারো যে ইহত তিনি অর্থাৎ ইহত ডিজোজি সরি ইয়াত ডি পারমাণবিক ইহঁতৰ এটা অনুত দুটা পৰমাণু থাকে ইয়াত তিনিওৱে পানীৰ লগত বিক্ৰিয়া কৰি অম্ল যাক হেলোজেন এচিড বুলি কয় গঠন কৰে ইয়াত সকলোৰে যোজ্যতা ওৱান আৰু ইহঁতক ৰাসায়নিকভাৱে অতি সক্ৰিয় গতিকে এইফালৰ পৰা ইহঁতক আমি এটা ত্ৰিকোট বা ট্ৰায়াডত ৰাখিব পাৰোঁ ইহঁতৰ যদি আমি এতিয়া পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত আমি সজাই যাওঁ তেতিয়া দেখিম যে কেৱল ক্লোৰিনৰ পাৰমাণৱিক ভৰ 35.5 35.5 ব্ৰোমিনৰ 79.9 আৰু আয়োডিনৰ 126.9 গতিকে ঠিক আছে 126.9 এতিয়া আমি ক্লোৰিনৰ পাৰমাণৱিক ভৰ আৰু আয়োডিনৰ পাৰমাণৱিক ভৰ যদি গড় লৈ লওঁ অৰ্থাৎ ক্লোৰিনৰ পাৰমাণৱিক ভৰ যোগ আয়োডিনৰ পাৰমাণৱিক ভৰ 35.5 + 126.9 এইখিনি যোগ কৰি লওঁ 162.4 / 2 ডেট ইজ 81.2 অৰ্থাৎ এই ভৰটো ব্ৰমিনৰ পাৰমাণৱিক ভৰৰ প্ৰায় সমান ব্ৰমিনৰ আমাৰ 80 ওলাইছে আৰু এইফালৰ পৰা আমি ইয়াতে পালোঁ 81.2 অলপ বেছি ওলাইছে কিন্তু গতিকে যি নহওক আৰু 80 ওচৰ চাপিছে গতিকে এইফালৰ পৰা আমিও এই ট্ৰায়াডটো প্ৰায় ঠিক গঠন হোৱা বুলি আমি ক'ব পাৰোঁ আৰু এটা যদি আমি পাৰমাণৱিক ভৰটো যদি 80ৰ কাষাকাষি বুলি ভাবি লওঁ তেতিয়াহ'লে ঠিকেই আছে বুলি আমি ধৰি ল'ব পাৰোঁ ডবাৰেইনাৰ ট্ৰায়াডৰ সীমাবদ্ধতা ডবাৰেইনাৰে সেই সময়ত জ্ঞাত মৌলসমূহৰ ভিতৰৰ পৰা মাত্ৰ তিনিটাই ট্ৰায়াড গঠন কৰিছিল এটা ট্ৰায়াডত তিনিটাকৈ তিনিখন নটা মৌলহে তেওঁৰ ট্ৰায়াডত অন্তৰ্ভুক্ত কৰিব পাৰিছিল গতিকে বহুতো সেই সময়ত আৱিষ্কৃত মৌল তেওঁৰ ট্ৰায়াডৰ পৰা বাহিৰত আছিল ই এক ডাঙৰ সীমাবদ্ধতা গতিকে ডবাৰেইনৰ ট্ৰায়াড সিমান ফলপ্ৰসূ বিভাজন হোৱা বুলি বিভাজন ব্যৱস্থা হোৱা বুলি আমি গণ্য কৰিব নোৱাৰোঁ অৱশ্যে মৌলসমূহক কিছুমান গোটত অন্তৰ্ভুক্ত কৰাৰ তেওঁৰ যি প্ৰচেষ্টা সেই প্ৰচেষ্টাই পিছৰ ৰসায়ন বিজ্ঞানীসকলক মৌলৰ শ্ৰেণী বিভাজন সম্পৰ্কে চিন্তা কৰিবলৈ যথেষ্ট অনুপ্ৰেৰণা যোগাইছিল যে মৌলসমূহক যে সিহঁতৰ ধৰ্মৰ সাদৃশ্যতাৰ ভিত্তিত শ্ৰেণী বিভাজন কৰিব পাৰি এই কথাটো কিন্তু কি হ'ল যে পিছৰ বিজ্ঞানীসকলক তেওঁ তাৰমানে এটা মানে যি নহওক তেনেকুৱা ধৰণৰ অধ্যয়ন কৰাৰ কাৰণে এটা অনুপ্ৰেৰণা যোগাইছিল সেইফালৰ পৰা আমি ডবাৰেইনাৰক আমি যিটো প্ৰচেষ্টা ডবাৰেইনাৰৰ যিটো ট্ৰায়াড গঠনৰ প্ৰচেষ্টা মৌলসমূহক শ্ৰেণী বিভাজন কৰাৰ যিটো প্ৰচেষ্টা তাক আমি কি হ'ল যে তেওঁ বিফল বুলিও ক'ব নোৱাৰোঁ নিশ্চয় এনেকুৱাকৈ বিজ্ঞান আগবাঢ়ে বিজ্ঞানৰ গৱেষণা আগবাঢ়ে গতিকে ডবাৰেইনাৰক আমি মৌলৰ শ্ৰেণী বিভাজন ব্যৱস্থাৰ মৌল শ্ৰেণী বিভাজন কৰাৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰ এক ডাঙৰ অংশীদাৰ বুলি ক'ব পাৰোঁ গতিকে ছাত্ৰ ছাত্ৰীসকল আমি এই খণ্ডটোত মৌলৰ পৰ্যায়ুক্ত শ্ৰেণী বিভাজনৰ লগে লগে ডবাৰেইনাৰ ট্ৰায়াডৰ কথা আলোচনা কৰিলোঁ এইটো তোমালোকৰ কাৰণে প্ৰাথমিক ভিডিঅ' এই ভিডিঅ'টোত আমি মৌলৰ শ্ৰেণী বিভাজন সম্পৰ্কে প্ৰথম কথাখিনি আলোচনা কৰিলোঁ পৰৱৰ্তী ভিডিঅ'কেইটাত আমি ইয়াৰ পিছৰ কথাখিনি আলোচনা কৰিম তোমালোকে চাই থাকিবা পুনৰ এটা ভিডিঅ'ত লগ পাম আজিলৈ বিদায় মাগিছোঁ ধন্যবাদ।